নমস্কাৰ প্ৰিয় দৰ্শক দি প্ৰাইম চলৈ সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা প্ৰিয় দৰ্শক আমাৰ সুবুৰীয়া ৰাজ্য মণিপুৰ জ্বলিছে পুনৰ অশান্ত হৈছে মণিপুৰ যি মেৰ 3 তাৰিখে এক অশান্তিময় পৰিবেশৰ সূত্ৰপাত হৈছিল সংঘাতৰ সূত্ৰপাত হৈছিল সেই পৰিবেশ এতিয়াও সেই পৰিবেশ বিৰাজমান মণিপুৰত সকলোকৈ ডাঙৰ প্ৰশ্ন কেতিয়া শান্তি ঘূৰি আহিব কালি সন্ধিয়া দুটা জনগোষ্ঠীৰ মাজত সংঘাতৰ সূত্ৰপাত হ'ল আৰু সেই সংঘাতৰ সূত্ৰপাত হোৱাৰ ফলত অতি কমেও 10 জন লোকৰ মৃত্যু হ'ল ইমফাল পূবৰ এখন গাঁৱত এই সংঘৰ্ষ সংঘটিত হ'ল আৰু আহত হৈছে প্ৰায় 10 জন লোক আৰু বহু ব্যক্তি এতিয়াও নিখোজ হৈ আছে মই পুনৰ কৈছো নিহত হ'বলগীয়া হ'ল 10 জন লোকৰ এখন গাঁৱত সেই গাঁওখনত সেই গাঁওখনত আক্ৰমণ চলালে খবৰ পোৱা মতে অভিযোগ উত্থাপিত হোৱা মতে জনজাতীয় উগ্ৰপন্থী সংগঠনে আক্ৰমণ চলালে আৰু অজনজাতীয় লোকৰ মৃত্যু হ'ল সেই সকল অজনজাতীয় লোক যি সকল লোক ইমফাল উপত্যকাত বাস কৰে যি সকল লোকে বহুদিন ধৰি জনজাতিৰ মৰ্যাদাৰ অনুসূচিত জনজাতিৰ তালিকাত অন্তৰ্ভুক্ত হোৱাৰ দাবী উত্থাপন কৰি আছিল এতিয়া প্ৰশ্ন হয় কেতিয়া শান্তি ঘূৰি আহিব মণিপুৰত কাৰণ মণিপুৰত শান্তি ঘূৰি আহিলেহে যি কেইটা জনগোষ্ঠীৰ বিভিন্ন অভিযোগ আছে বিভিন্ন তেওঁলোকৰ দাবী আছে সেই দাবী পূৰণ কৰিব পৰা যাব বিভিন্ন সময়ত অভিযোগ উত্থাপন কৰিছে মানমাৰৰ পৰা অবৈধভাৱে প্ৰৱেশ কৰা লোকে এই ধৰণৰ সংঘৰ্ষৰ সূত্ৰপাত কৰিছে বিভিন্ন সময়ত অভিযোগ উত্থাপন হৈছে মুখ্যমন্ত্ৰী এন বীৰেন সিঙৰ বিৰুদ্ধেও তেওঁক সকলো জনগোষ্ঠীয়ে মণিপুৰত বসবাস কৰা সকলো জনগোষ্ঠীয়ে বিশ্বাসত ল'ব নোৱাৰাৰো এক অভিযোগ উত্থাপন হৈছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নেডাৰ কনভেনৰ হোৱাৰ কাৰণে এবাৰ মণিপুৰত ভ্ৰমণ কৰিছিল আজি তেওঁ মণিপুৰলৈ যোৱাৰ কথা আছিল কিন্তু আজি তেওঁৰ মণিপুৰ ভ্ৰমণ কেনসেল হৈছে সকলোকে ডাঙৰ প্ৰশ্ন উদ্বিগ্ন হৈ আছে অসমবাসী উদ্বিগ্ন হৈছে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলবাসী উদ্বিগ্ন হৈছে সমগ্ৰ ভাৰতবৰ্ষ কাৰণ মণিপুৰত শান্তি এতিয়া ঘূৰি অহা নাই ৰাজ্যপালৰ নেতৃত্বত যিখন কমিটি গঠন কৰা হৈছিল সেই কমিটিখনো কিন্তু এই মুহূৰ্তত সফল হোৱা নাই কিছুদিনৰ আগতে গৃহমন্ত্ৰী অমিত শাহে মণিপুৰ ভ্ৰমণ কৰিছিল তেওঁ কিছু পৰামৰ্শ আগবঢ়াইছিল কিছু পিছ ফৰ্মুলা তেওঁ আগবঢ়াই দি থৈ গৈছিল কিন্তু সেই ফৰ্মুলাবোৰ ৰূপায়ণ কৰিবলৈ দুইটা জনগোষ্ঠীৰ মাজত যি সংঘৰ্ষ সেই সংঘৰ্ষ সমাপ্ত হ'ব লাগিব দুইটা জনগোষ্ঠীৰ যি জনগোষ্ঠীয় নেতাসকল আছে যি নেতৃত্ব বহন কৰে যি সকল ধৰ্মীয় প্ৰতিষ্ঠানসমূহৰ নেতৃত্ব সেই সকল আগবাঢ়ি আহিব লাগিব একেখন মঞ্চত দুইটা জনগোষ্ঠীৰ লোকক দেখা পাব লাগিব তেতিয়াহে এক বাৰ্তা প্ৰেৰণ কৰা হ'ব কাৰণ কেন্দ্ৰীয় চৰকাৰে নিশ্চিত কৰি দিছে স্পষ্ট কৰি দিছে মণিপুৰ দ্বিখণ্ডিত কৰা নহব যি ধৰণে বহু হাজাৰ বছৰ ধৰি দুটা জনগোষ্ঠীয়ে সহবাস কৰি আহিছিল শান্তিপূৰ্ণভাৱে যদিও মাজে মাজে সংঘৰ্ষৰ সূত্ৰপাত হয় এই দুটা জনগোষ্ঠীৰ মাজত এই অনুৰূপ ধৰণে কিন্তু সহবাস কৰি যাব লাগিব সেই কথা স্পষ্ট কৰি দিছে কেন্দ্ৰীয় চৰকাৰে এটা প্ৰতিবেদন প্ৰস্তুত কৰিছো আমি কালি কি হৈছিল সেই কথা আমাৰ দৰ্শকক জনাবলৈ তাৰ পিছত এক এক্সক্লুসিভ সাক্ষাৎকাৰ প্ৰিয় দৰ্শক আমাৰ সৈতে সংযুক্ত হৈ থাকিব নতুন দিল্লীৰ পৰা মণিপুৰৰ সাংসদ তথা কেন্দ্ৰীয় মন্ত্ৰী কেন্দ্ৰীয় বিদেশ মন্ত্ৰী কেন্দ্ৰীয় ৰাজ্যিক বিদেশ মন্ত্ৰী তথা কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী শিক্ষা বিভাগৰ ডক্টৰ ৰাজকুমাৰ ৰঞ্জন সিং তেওঁ দিল্লীৰ পৰা আমাৰ সৈতে সংযুক্ত হ'ব প্ৰথমবাৰৰ কাৰণে অসমৰ টেলিভিছনত তেওঁ ইন্টাৰভিউ দিছে কিন্তু তাৰ পূৰ্বে আমি এক প্ৰতিবেদন প্ৰস্তুত কৰিছিলো কালি মণিপুৰত কি হৈছিল সেই প্ৰতিবেদন চাই লওক তাৰ পিছত আমি যাম ডক্টৰ ৰাজকুমাৰ ৰঞ্জন সিঙৰ ওচৰলৈ কিন্তু প্ৰথমে এই প্ৰতিবেদন মণিপুৰত আকৌ হিংসাৰ দাবানত দুৰ্বৃত্তৰ গুলীত কমেও 9 জন লোকৰ মৃত্যু শান্ত হোৱা নাই অশান্ত জৰ্জৰ মণিপুৰ মঙলবাৰে নিশা প্ৰায় 10:30 পূব ইম্ফলৰ খামেন লকত আকৌ গুলীচালনা কাংপকপি আৰু ইম্ফলৰ মাজত খামেন লকত দুৰ্বৃত্তৰ গুলীত নিহত হয় 9 জন লোক খামেন লোকে অঞ্চলৰ গাঁওৰক্ষী বাহিনীৰ 25 জন লোকক লক্ষ্য কৰি আক্ৰমণকাৰী দলটোৱে গুলীচালনা কৰিছিল আক্ৰমণকাৰীসকল কুকি উগ্ৰপন্থী গোট বুলি সন্দেহ কৰা হৈছে আনহাতে গাঁওৰক্ষী বাহিনীৰ কেইবাজনো লোক গুলীবিদ্ধ হৈ ইম্ফলৰ ৰিমছ আৰু ৰাজ মেডিচিটি হাস্পাতালত চিকিৎসাধীন হৈ আছে আক্ৰমণকাৰী দলটোৱে গাঁওৰক্ষী বাহিনীৰ স্বেচ্ছাসেৱকসকলক 3টা দিশৰ পৰা আক্ৰমণ কৰিছিল ইয়াৰ পিছতে নিৰাপত্তা বাহিনীৰ লোকসকল অঞ্চলটোত সোমাই পৰিস্থিতি নিয়ন্ত্ৰণ কৰে ঘটনাৰ পিছতে অঞ্চলটোৰ বহু মহিলা খামেল লোকৰ ৰাজপথলৈ ওলাই আহে অসম ৰাইফল আৰু অন্যান্য কেন্দ্ৰীয় বাহিনীৰ কনভয়ক খামেল লোকে অভিমুখে আগবাঢ়িবলৈ বাধা দিয়ে অসম ৰাইফল একপক্ষীয় আৰু ইয়াৰ দ্বাৰা তেওঁলোকৰ ক্ষতি হোৱাৰ সম্ভাৱনা আছে বুলিহে মহিলাসকলে অভিযোগ কৰিছে মণিপুৰৰ এই হিংসাত্মক ঘটনাত নিহত লোককেইজন আৰ কে প্ৰশান্তা কাঞ্জেংবাং শংকৰ সিং হাওবিজাম সোমেন কুমাৰ সিং মৈৰাংথেম হেমন্ত সিং
Telem Thoi Thoi Singh, Laisram Nauthoibi Devi, Vice Surojit Kumar, Laisram Suresh, আনহাতে এটা মৃতদেহ এতিয়াও চিনাক্ত হোৱা নাই। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। সেয়া আছিল আমাৰ প্ৰতিবেদন। এতিয়া আমি পুনে যাব বিচাৰিম। আমি কৈছিলোঁ এটা এক্সক্লুচিভ সাক্ষাৎকাৰ আমাৰ সৈতে সংযুক্ত হৈ আছে কেন্দ্ৰীয় মন্ত্ৰী ডক্টৰ ৰাজকুমাৰ ৰঞ্জন সিং। স্বাগতম জনাইছোঁ ৰাজকুমাৰ ৰঞ্জন সিঙক। যিহেতু তেওঁ অসমীয়া নকয় বা অসমীয়া বোধগম্য নহয়, ইয়াৰ পিছত আমি ইংৰাজী ভাষাত সেই সাক্ষাৎকাৰ আগবঢ়াই লৈ যাম। ডক্টৰ সিং, ডক্টৰ ৰাজকুমাৰ ৰঞ্জন সিং, I said at the very beginning in Assamese that people of Assam are very much concerned about what's happening in Manipur because we have historical ties and we are kind of siblings. It is very important that peace must be restored in Manipur so that the aggrieved communities, the issues of the aggrieved communities be resolved at the earliest. So how do you analyze the things happening in Manipur? Do you think the efforts taken up by the central government in collaboration with state government are in right track? Actually, we requested the central government to bring the peace first, to stop the violences. Accordingly, the central government has the response to our request. For example, the life loss 5 lakhs has increased to 10 lakhs, and the loss of the properties and damages has to be filled up by that special package. So, and over and above, to bring the peace, the central government has already constituted a peace committee, and that has to be function, and then it will certainly bring out some of the ways and means how to bring and how to assimilate and how to bridge the gap of mistrust that is in the process. And I do hope that through this peace committee, the people of both community will understand it. Otherwise, the violence will affect only to those common people, not not affect to the people who involved with the violence, but peoples are suffering. So in the interest of the people, we have to bring the peace and to restore and to fulfill the requirement in the relief camps and to link the educational institutions with different the students community who are in the relief camp. These are some of the major issue and trauma, and till today the incident was happened in some spotted area that has to be properly controlled. That has to be properly controlled. Do you think that the incident which took place yesterday night, some militant, reportedly some militant indiscriminately fired in some villages, which resulted killing of at least 10 people. I won't name the communities over here because we also genuinely want peace must be restored in our neighboring state of Manipur, people of Assam. So do you think the incident that took place yesterday was sporadic, and the visit of Union Home Minister to the state of Manipur has really helped in restoring peace to a large extent, and the violence have only confined to certain areas and essentially sporadic violence? First of all, I have to the thanks to the people of Assam for taking so much of concern about the incident happened and suffering by the people of Manipur. And in the meantime, Mr. Hemanta Biswasji also visited to Impal to see the situation after the visit of the Home Minister Amit Shahji. So the first thing is that the arms and ammunitions of the shoe cadre should be properly monitored, and the cadre of the shoes should be in their designated camp only when, if these are controlled in full set, not in piecemeal or not in percentage, it should be 10%. The shoe cadre should be in their respective the designated camp. Only then the firing incident will be controlled. I hope that the central paramilitary force and the army
should restrict to that the shoe ground rule. Only then. Yes, suspension of operation, the ground rules, the conditions, yes sir, the conditions given to the militant groups, insurgent groups, when SU was signed, suspension of operation agreement was signed, those conditions should be adhered by those militant group in letter and spirit. But the fact is, sir, if they are not adhering, the militant group, the insurgent group who are in suspension of operation, if they are not adhering to the rules, the conditions of the agreement, then the government is to be blamed, isn't it? I think government should monitor it properly and should have the strong action on that. They should take strong action on that. There is one more allegation of illegal influx from Myanmar. When we talk to different people from Manipur, from different organizations, civil society organizations, there was a serious allegation from many people. They said there is an influx from Myanmar and they entered the land of Manipur and they are causing the trouble. If not the entire incident, but they are also part of this violence. So, being a foreign minister, being an MOS in the foreign ministry, how do you see these things? Is there any hope? Is there any scope to reach out to Myanmar and resolve this issue? Practically, the border issue is dealt by the Ministry of Home Affairs, not by the External Affairs. And the illegal migration should also dealt by the Ministry of Home Affairs. The State Home Affairs Minister should consult with the Central Home Ministry to check the illegal migration. That has to be done immediately. That has to be done immediately. And one major concern is, and the reason for violence is the mistrust between these two communities. So, you being from Manipur, member of parliament from Manipur, working in as an academia in the field of academics in Manipur for a long time. So, what steps should the people from Imphal Valley take so that the trust deficit can be built up? Actually, no. We should not divide hills and valley. Manipur is 90% is mountain ranges. Only one small portion is the intermountain valley. So it should be the hill state. So there should not be any geographical distinction between the hills and valley. It should be hill-valley. So the land law and also the forest law should be applicable to this throughout the state. And land law must be equally shared by all the communities of the state. So there should not be any kind of division on that line. So my best opinion is that a land law should be reformed in terms of that the Himachal Pradesh style of hills and valley. There should not be segregation. This is one geographic entity. So on that basis, we should treat the whole state as a one geographic entity, and the resource sharing should be properly surveyed and monitored. The resource sharing should be properly surveyed and monitored. There is a fear psychosis among certain people. Manipurer ekansh lokor bishekoi Imphal upত্যকাৰ বাস কৰা লোকসকলৰ এক প্ৰকাৰৰ তেওঁলোক সংশয়ত ভুগিছে। তেওঁলোক যিহেতু অনুসূচিত জনজাতিৰ তালিকাত অন্তৰ্ভুক্ত নহয়, তেওঁলোকে পূৰ্বতে লাভ কৰা যিবোৰ সুবিধা, সেই সুবিধাসমূহ এতিয়া লাভ নকৰাৰ যি এক সংশয়, সেই সংশয়ত ভুগিছে। মই পুনৰ ডক্টৰ ৰাজকুমাৰ ৰঞ্জন সিঙৰ ওচৰলৈ যাব বিচাৰিম। As you said, the resources should be divided equally, but that is the bone of contention. The people from the hills, you say the states should not be divided as valley and hills, as plains and hills, but the people from the hills, they do not want the constitutional right they are enjoying being divided with another community. This is why this is the bone of contention, and the people of the valley, they are demanding ST status, but the people of the hills,
they do not want the people of the valley being given the status. That is the bone of contention. My question is, I won't go into details in this situation because peace must be restored first in the state of Manipur. After that, the issues will be resolved. My question is, again, the mistrust. So we need to take immediate steps to build the mistrust, to remove the mistrust, isn't it? Yeah. But one more thing. Under the democracy, under Indian constitution, the democracy does not allow any state should form in the line of ethnic, or any district should not be in the line of ethnicity. It should be in the common citizens' norm. And at the moment, you know, the climate crisis or everything is coming up to save the human society and to provide the right to life throughout the state. It should be uniformly looked into, and our constitution also not provide anything to be constituted in the line of ethnic. And I do not support any decision in the line of ethnicity. You mean, having said that, you mean the demand of separate administrative unit by some cookie organizations is unfounded, and this should not be done. Manipur should not be divided. That is what you intend to say, isn't it? Yes, and প্ৰিয় দৰ্শক গৃহ মন্ত্ৰালয়ে স্পষ্ট কৰি দিছে মণিপুৰ দ্বিখণ্ডিত হ'ব নোৱাৰে, সহবাস কৰিব লাগিব. There should be peaceful coexistence between all the communities of Manipur, primarily the Meiteis, Kukis and Nagas. Probably one more question, Mr. Minister. There is allegation against the present state government under the aegis of, under the leadership of N. Biren Singh. The allegation is people have he has failed to retain the confidence of both the communities. So there is also a demand of change of leadership, change of guard. So how do you analyze it? This is in the hands of the central government who constitute the peace committee. They should consider the non-biased group, and of course, being a chief minister, he should also have the right to join that. But of course, if there is some the denying factor, then it has to be considered by the central government to think for alternatively. Think for alternatively. If it is good for the state, it is for the welfare of the state. ৰাজ্যখনৰ শান্তিৰ কাৰণে যদি মুখ্যমন্ত্ৰীৰ পৰিৱৰ্তন প্ৰয়োজন হয় তেতিয়া সেন্ট্ৰেল গভৰ্নমেন্টে এই বিষয়ে চিন্তা কৰিব লাগে. I'll come to you again. Have you said if necessary for the betterment of the state, for restoring peace in the state, if necessary, the chief minister, if center thinks, may be changed, or the center may think of some alternate ways, isn't it? Have you said this? No. You are referring to the peace committee led by the governor. Okay. প্ৰিয় দৰ্শক, মণিপুৰত শান্তি ঘূৰি আহক এয়া সকলোৱে কামনা কৰিছোঁ. আমাৰ সৈতে সংযুক্ত হৈ আছে ডক্টৰ ৰাজকুমাৰ ৰঞ্জন সিং, তেওঁ বিচাৰিছে শান্তি ঘূৰি অহাৰ. Dr. Singh, one more question, maybe this would be the last question. The Union Home Minister, he suggested a peace committee under the leadership of the governor. The peace committee should be comprised of the leadership from both the communities. Now the situation is such that the hatred has gone to that level that the members of these two communities are not sitting across the table because they are killing each other. So in the near future, how do you see a common platform where we can see the leaders from both the communities, they are sending a message of cooperation, the message of peaceful coexistence to the people of Manipur? There are many groups making the goodwill missions, and peace committee also formed from the civil society side. And today itself,
art of living leaders. Sri Ravi Shankar might have visited to the Imphal, and tomorrow they will be meeting. All religious faiths are sitting together and they are trying to bring the normalcy. And this kind of public or what you call the people's participation of making the peace is quite necessary. So I thank to that Art of Living and the Manipur Cultural Integration Conference and other religious groups who are joined together, and they are having different kind of meeting at different places. So if this process continue, then certainly the normalcy may come, but of course it may take some more time. But the process, the goodwill mission and peace bringing and also mistrust, the averaging the mistrust will certainly recover by this group of people. And I hope other groups of people, non-biased group of people, other academicians, other public leaders, hill leaders also should come and sit together and try to solve the problem, since the state is 2,000 years old civilization. Why should we make it dismantle this civilization? Let the other people, let the hill chief leaders and religion leaders should come forward and try to make peace on this issue. Thank you, sir. This is the message from Dr. Rajkumar Ranjan Singh. Thanks for giving us this time from your busy schedule. Thanks a lot. তেওঁ এটা বাৰ্তা প্ৰেৰণ কৰিছে আৰ্ট অফ লিভিং অৰ শ্ৰী শ্ৰী ইতিমধ্যে মণিপুৰ ভ্ৰমণ কৰিছে বা শীঘ্ৰে তেওঁ মণিপুৰ ভ্ৰমণ কৰিব। যিসমূহ আধ্যাত্মিক গুৰু আছে মণিপুৰত সেইসকলৰ লগতে কথা পাতিব আৰু শান্তি কেনেকৈ ঘূৰাই অনা হয় সেই সন্দৰ্ভত বিশদভাৱে আলোচনাত মিলিত হ'ব। প্ৰিয় দৰ্শক, আমাৰ চুবুৰীয়া ৰাজ্য মণিপুৰ জ্বলিছে। আমি উদ্বিগ্ন অসম, কাৰণ অসম আৰু মণিপুৰৰ হিষ্টৰিকেল টাইজ আছে। কুৰংগ নয়নী, সেই মণিপুৰৰ ৰাণী, মণিপুৰৰ প্ৰিন্সেছ কুৰংগ নয়নীক জয়ধ্বজ সিংহ আহোম ৰজা জয়ধ্বজ সিংহই বিবাহ কৰিছিলে। গতিকে তেনেধৰণৰ এক বুৰঞ্জীমূলক সম্বন্ধ অসম আৰু মণিপুৰৰ আছে। মণিপুৰ শান্ত হ'লে অসম শান্ত হ'ব, মণিপুৰ শান্ত হ'লে উত্তৰ পূৰ্বাঞ্চল শান্ত হ'ব। মণিপুৰ শান্ত হোৱাটো প্ৰথম প্ৰায়ৰিটি মণিপুৰৰ কাৰণে। তাৰ পিছত এই যিবোৰ জনগোষ্ঠীসমূহ আছে, তেওঁলোকৰ যিসমূহ দাবী আছে, সেই দাবীসমূহ পূৰণ কৰাৰ এক অৱকাশ আহিব, আলোচনা কৰাৰ অৱকাশ আহিব। তাৰ কাৰণে লাগিব কিন্তু শান্তি। এটা অতি গুৰুত্বপূৰ্ণ কথা ডক্টৰ ৰাজকুমাৰ ৰঞ্জন সিঙে কৈছে, কেন্দ্ৰীয় মন্ত্ৰী তেওঁ কৈছে, এটা কথা তেওঁ কিন্তু কৈছে, মণিপুৰৰ মুখ্যমন্ত্ৰীৰ প্ৰয়োজন সাপেক্ষে যদি বদলাব পাৰি ৰাজ্যখনৰ স্বাৰ্থত, কেন্দ্ৰীয় চৰকাৰ যদি ভাবে তেনেধৰণৰ চিন্তা চৰ্চা কৰাৰ দিশে আগবাঢ়িব পাৰে, প্ৰথম কথা। আৰু দ্বিতীয় কথাটো হৈছে মণিপুৰ ৰাজ্য হিল আৰু ভেলীৰ মাজত ডিভাইড কৰিব নালাগে। যিসমূহ সম্পদ আছে, সম্পদসমূহ ইকুৱেলি সমভাৱে বিতৰণ কৰিব লাগে। সেই আছিল দুটা টেক আৱে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ প্ৰথমটো এক্সক্লুচিভ সাক্ষাৎকাৰ অসমৰ কোনোবা সংবাদ মাধ্যমত। এটা বিৰতি ল'ম প্ৰিয় দৰ্শক, বিৰতিৰ পিছত অন্য এটা বিষয়। ডিজিপিয়ে ক্ষমা খুজিলে। জোনালী ৰাভাৰ সন্দৰ্ভত যি মন্তব্য আইজিপিগৰাকীয়ে কৰিছিল, মৃত এগৰাকী মহিলাৰ সন্মানহানি কৰা যি মন্তব্য কৰিছিল, তাৰ কাৰণে আজি কিন্তু ডিজিপিয়ে ক্ষমা খুজিবলগীয়া হ'ল। তেওঁ ক'লে আৰক্ষীয়ে কথা ক'ব নাজানে, আৰক্ষীত কেনেকৈ মন্তব্য কৰিব লাগে সেই কথা শিকোৱাৰ প্ৰয়োজন আহি পৰিছে বা প্ৰশিক্ষণ দিয়া হ'ব। আৰু জোনালী নাথৰ যি ৰহস্যজনক মৃত্যু হত্যাকাণ্ড বুলি কোৱা হৈছে, তাৰ কি নতুন খবৰ আছে সকলো জনাম, আইনী দিশসমূহ জনাম। আমাৰ সৈতে সংযুক্ত হৈ থাকিব জ্যেষ্ঠ অধিবক্তা। কিন্তু এই সময়ত এই মুহূৰ্তত লৈছে এটা বাণিজ্যিক বিৰতি, শীঘ্ৰে ঘূৰি আহিম। কেৱল ষ্ট্ৰং নহয়, মাইথান ষ্ট্ৰং, মাইথান ষ্টীল নিৰ্মাণৰ মানদণ্ড। 67 নমস্কাৰ প্ৰিয় দৰ্শক, দি প্ৰাইম শ্ব'লৈ পুনৰ স্বাগতম জনাইছোঁ। দ্বিতীয়টো খণ্ডত উপনীত হৈছোঁ। এনে এটা বিষয়, এই খণ্ডটো ইতিমধ্যে মই কৈছোঁৱেই, যিটো বিষয়ে অসমত সংবাদ শিৰোনাম দখল কৰিছে। আজি অসমৰ আৰক্ষী সঞ্চালক প্ৰধান জিপি সিঙে ক্ষমা খুজিবলগীয়া হ'ল। আৰু ক্ষমা কিয় খুজিবলগীয়া হ'ল? কাৰণ চিআইডিৰ আইজি দেৱৰাজ উপাধ্যায়ে মৃত জোনালী নাথ সন্দৰ্ভত এক অপমানসূচক সন্মানহানি কৰা মন্তব্য কৰিছিল মৃত জোনালী নাথৰ সন্দৰ্ভত, যাৰ পৰিপ্ৰেক্ষিতত আজি ডিজিপি গৰাকীয়ে ক্ষমা খুজিবলগীয়া হ'ল। আইজিপি গৰাকীয়ে জোনালী নাথৰে যাৰ হত্যা হৈছে, আপাতদৃষ্টিত বা প্ৰাথমিক পৰ্যায়ত হত্যা বুলি গণ্য কৰা হৈছে, যাৰ হত্যা হৈছে জোনালী নাথৰ
হত্যাকাৰীৰ সৈতে অৰ্থাৎ অভিযুক্তৰ সৈতে সম্বন্ধ থকাৰ কথা উল্লেখ কৰিছিলে যাৰ তাৰ পিছত সৰ্বত্ৰ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে এতিয়া প্ৰশ্ন হয় মৃত জোনালী নাথৰ সন্মান সুনিশ্চিত ভাৰতীয় সংবিধানে কৰেনে যদি কৰে কেনেকৈ কৰে সংবিধানৰ অনুচ্ছেদ 21 কেৱল জীৱিত ব্যক্তিৰে সন্মান সুনিশ্চিত কৰেনে ডিগনিটি সুনিশ্চিত কৰেনে মৃত ব্যক্তিৰো সুনিশ্চিত কৰে এই বিষয়ে জানিম তাৰ সমান্তৰালকৈ যিবোৰ ধাৰা সেই অভিযুক্ত হাসিনুৰ নামৰ অভিযুক্তৰ বিৰুদ্ধে যিবোৰ ধাৰা লগোৱা হৈছে সেইবোৰ ধাৰা পৰ্যাপ্তনে আৰু যদি পৰ্যাপ্ত নহয় অৱকাশ আছে নেকি অৰ্ণময় বৰাৰ সদৃশ যি সমূহ দুখী সাব্যস্ত হোৱাৰ পিছত অৰ্ণময় বৰাৰ সদৃশ যি দুজন অপৰাধীৰ যি শাস্তি সেই শাস্তি লাঘৱ হ'ল এই জোনালী নাথৰ ক্ষেত্ৰতো শাস্তি লাঘৱ হোৱাৰ অৱকাশ আছে নেকি পুলিচৰ দুখৰ কাৰণে এইবোৰ প্ৰশ্ন কিন্তু এতিয়া উত্থাপিত হৈছে আমি কথা পাতিম জ্যেষ্ঠ অধিবক্তাৰ সৈতে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ কিন্তু প্ৰথমতে এই সন্দৰ্ভত যি আমি প্ৰতিবেদন প্ৰস্তুত কৰিছিলো সেই প্ৰতিবেদন দেখুৱাই লওঁ আহক তাৰ পিছত আলোচনা আগবঢ়াই লৈ যাম মা কেতিয়া আহিব মাকৰ এখন কাপোৰ আৰু মাকে আহিব বুলি গাড়ীত উঠিছে বুলি এই কণমানিজনী আচলতে বাৰে বাৰে ৰৈ আছে একো খাবৰ কাৰণে বিচৰা নাই এই কণমানিজনীয়ে বাট চাই ভাগৰি পৰিছে কন্যা নিজে তাই কৈ আছে মা আহিব মাৰ কাপোৰ লৈ তাই বহি আছে আপোনালোকে নিজে দেখা পাইছে মাকৰ পোছাক এযোৰ বুকুতে সাৱটি লৈ মাকলৈ অপেক্ষা কৰি ৰৈছে জোনালী নাথৰ কন্যা ইয়াৰ বিপৰীতে আৰক্ষীৰ কাণ্ড কাৰাখানাত অতিষ্ঠ হৈ গৰজি উঠিছে জোনালীৰ শোকাহত স্বামী আর আইজিপি স্যারে যেটু কাম করে থই গল মোর কন্যার সন্তান দুটা এই দুটা আর মোক আজি ঘৰৰ পৰা ওলাব নোৱাৰা অৱস্থা কৰি থৈ গল কাৰণ মৃত্যুৰ পিছতো মৃতকৰ সন্মান বচাবলৈ একো এৰি নথলে অসম আৰক্ষীয়ে এওঁলোকৰ মাজত প্ৰেম প্ৰীতিৰ সম্পৰ্ক আছিলে আজি 2 বছৰৰ পৰা তেওঁলোকৰ লগত ৰিলেশ্যন আছিলে অলপ ইনভেষ্টিগেশ্যন 2 ঘণ্টা ইনভেষ্টিগেশ্যন কৰিয়ে কেনেকৈ পেছমেট দিব পাৰে খোদ CIDৰ IGP দেৱৰাজ উপাধ্যায়ে সংবাদমেল পাতি জোনালী নাথৰ ব্যক্তিগত জীৱনত সোমাই আগবঢ়ালে দায়বদ্ধহীন অনাধিকাৰ মন্তব্য ইয়াৰ পিছতে পত্নীৰ শ্লীলতাহানিৰ অভিযোগত আৰক্ষীৰ বিৰুদ্ধে স্বামীয়ে দাখিল কৰিলে এজাহাৰ আৰক্ষীৰ কাণ্ডত হতচকিত পৰিয়ালটোৱে সুবিচাৰৰ আশাৰে বাট চাইছে মুখ্যমন্ত্ৰীৰ হস্তক্ষেপলৈ ইফালে CIDৰ IGP দেৱৰাজ উপাধ্যায়ৰ ভাষ্য শুনাৰ পাছৰে পৰা ঘৰৰ পৰা ওলোৱাৰ সাহস কৰিব পৰা নাই জ্যেষ্ঠ কন্যাই সংবাদমেল সম্বোধন কৰি CIDৰ IGP দেৱৰাজ উপাধ্যায়ে সৰ্বনাশ কৰাৰ পাছত মাটিয়াত ঘটনাৰ বুজ ললে DGP জিপি সিং এই চলি দিতে কি কৰিম স্যার মাটিয়া থানার ওসিকো রাখব নালাগে কব নালাগিছিল কাৰণ কিছুমান কথা এনেকুৱা থাকে যিবোৰ আমি কোৰ্টত সাবমিট কৰিব লাগে তদন্ততকৈ সংবাদমেলত গুৰুত্ব দিয়া গোৱালপাৰা আৰক্ষীয়ে ঘটনাৰ 3 দিনৰ পাছত অভিযুক্ত হাছানুৰ ইছলামৰ ঘৰৰ পৰা উদ্ধাৰ কৰিলে জোনালী নাথৰ মোবাইল কিন্তু এতিয়াও আৰক্ষীয়ে বিচাৰি উলিয়াব পৰা নাই টকা আৰু নথিপত্ৰ থকা জোনালী নাথৰ বেগটো অন্তৰ্ধান হৈ থকা জোনালী নাথৰ বেগটোত থকা ডায়েৰী এখনে হত্যাকাণ্ডৰ ভাইটেল ক্লু দিব বুলি দাবী কৰিছে পৰিয়ালৰ লোকে জোনালী নাথে পৰিচালনা কৰা এখন সোসাইটিৰ পৰা ধাৰে লোৱা 2.5 লাখ টকা ঘূৰাই দিব নোৱাৰাৰ বাবে হাছানুৰ ইছলামে হত্যা কৰাৰ সন্দেহ প্ৰকাশ কৰিছে পৰিয়ালৰ লোকে মৃত মহিলাৰ চৰিত্ৰ হননেৰে দ্বিতীয়বাৰ হত্যা কৰা আৰক্ষীক নিকক কপিয়াকৈ তদন্ত কৰি দোষীক উপযুক্ত শাস্তি বিহাৰ লগতে 2 কন্যা আৰু স্বামীৰ ন্যায় দিয়াৰ দাবী পৰিয়ালৰ দুধনৈৰ পৰা অৰুপ নাথৰ ৰিপৰ্ট News 18 Assam Northeast সেয়া আছিল আমাৰ প্ৰতিবেদন আমাৰ সৈতে সংযুক্ত হৈ আছে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ জ্যেষ্ঠ অধিবক্তা অংশুমান বৰা ডাঙৰীয়া স্বাগতম জনাইছো প্ৰথম কথা আপুনি গোটেই ঘটনাটোক কেনেদৰে আইনীভাৱে বিশ্লেষণ কৰে এজন আইজি CIDৰ এজন আইজিয়ে 2 ঘণ্টা 3 ঘণ্টাৰ এক তদন্ত কৰে তদন্তৰ পিছত সংবাদমেল সম্বোধন কৰি মৃত যিগৰাকী ভুক্তভোগীৰ যি সন্মান হানি কৰা কিছু মন্তব্য কৰে কেনেদৰে বিশ্লেষণ কৰে প্ৰথম প্ৰশ্ন দ্বিতীয় প্ৰশ্ন উচ্চতম ন্যায়ালয়ে কিছু বিধি ইতিমধ্যে প্ৰস্তুত কৰি থৈছে মৃতকৰ ডিগনিটিৰ সন্দৰ্ভত সেই কথা আপোনাৰ পৰা জানিব বিচাৰিম দুটা কথা নমস্কাৰ প্ৰথমতে মই এটো ক'ব লাগিব যে আমাৰ সংবিধান বা আমাৰ যিখিনি আইন আছে তাতো মৃতকৰ মিত্ৰ হলেও
তেওঁৰ সন্মানহানি হ'ব পাৰে যদি তেওঁৰ পৰিয়ালে বিচাৰে যে তেওঁৰ সন্মানহানি হৈছে বুলি ভাবে পৰিয়ালৰ লোকে যে এনেকুৱা কিছুমান কমেন্ট বা এনেকুৱা ধৰণৰ কাবাৰ ওপেনলি যদি কিবা কোনোবাই লিখিতভাৱেও দিয়ে মৃতকৰ এগেইনষ্টে তেতিয়াও মৃতকৰ পৰিয়ালৰ লোকে যদি তেওঁলোকে ভাবে যে ইয়াৰ দ্বাৰা মৃতকৰ সন্মানহানি হৈছে তেতিয়া তেওঁলোকে আইনৰ ওচৰ চাপাব পাৰে অৰ্থাৎ সেইটো এটা ডিফেমেশ্যনৰ কেছ হ'ব পাৰে অৰ্থাৎ মৃতকৰো আমাৰ ভাৰতীয় আইন মতেৰে মৃতকৰো এটা যথেষ্ট গুৰুত্ব আছে তাৰ মৃতক হ'ল বুলিয়ে তেওঁলোকে আইনী হেৰি নাপাব এনে নহয় তেওঁ নিজৰ সন্মানটো মৃতক হোৱাৰ পিছতো সদায় থাকে সো এই ক্ষেত্ৰত আমি সদায় বৰ সচেতন হোৱা উচিত যেহেতু যেতিয়া আমি মৃতকৰ বিষয়ে যদি আমি কোনোবা উক্তি দিওঁ বা কিবা লিখো কিন্তু সেই মৃতকজনে তেওঁৰ এই বিষয়ে কেতিয়াও তেওঁ উপস্থিত হ'ব নোৱাৰে যে তেওঁ নিজকে ডিফেন্ড কৰিব হয় গতিকে মৃতকে যেহেতু নিজে নিজকে ডিফেন্ড কৰিব নোৱাৰে হয় গতিকে আমি এনেকুৱা উক্তি দিয়াৰ ক্ষেত্ৰত মৃতকৰ বিৰুদ্ধে সদায় সাৱধান হোৱাটো খুবেই প্ৰয়োজনীয় আৰু বিশেষকৈ এনে ধৰণৰ গোচৰত য'ত মৃতকৰ বিষয়ে আৰু মহিলাৰ বিষয়ে এইটোত আমি এটা উক্তি দিয়া হৈছে গতিকে এইটো বৰ এটা চিৰিয়াছ ইছ্যু আৰু মই ইয়াতে যেটো মই বৰ আচৰিত পাইছো যেটো আপোনালোকে কৈছে যে যিগৰাকী ইয়াতে ভিক্টিম অৰ্থাৎ মৃতক আছিল তেওঁৰ বিষয়ে প্ৰথমতে আহিল যে তেখেতক হত্যা কৰা হৈছিল প্ৰথমতে তেখেতক ৰেপ কৰা হৈছিল এই বিষয়ে বহুতো আমি মিডিয়াত আমি দেখিবলৈ পাইছিলো গতিকে ইনিশিয়ালি তেখেতক ৰেপ হোৱা বুলি উলাই পৰিছিল সকলো ক্ষেত্ৰতে তাৰ পিছত তেওঁ হত্যা হ'ল আৰু 2 ঘণ্টাৰ ভিতৰতে এই যিখিনি প্ৰেছ মিট কৰি পেলাই হয় আইজিপি তেওঁৰ মন্তব্যটো দিলে এটো কি ধৰণে সংগঠিত হ'ল কি কোন ধৰণৰ এটো এটা বৰ আচৰিত ধৰণৰ কথা আজিকালি আমি দেখিবলৈ পাইছো যে ইনভেষ্টিগেশ্যন এটা চলি থকা সময়ত পুলিচে এনেকুৱা ধৰণৰ কথাবোৰ কোৱা জনসমাজত কিমান দূৰ উচিত যেহেতু এটা ইনভেষ্টিগেশ্যনটো সদায় ধৰা হয় এটো এটা খুব হেৰি বাজত এটা সিক্ৰেট বস্তুৰ নিচিনা বুলি ক'ব পাৰি সিক্ৰেট বস্তু আৰু আদালতৰ মজিয়াত হয় বৰা ডাঙৰীয়া আদালতৰ মজিয়াত পুলিচে চাৰ্জশিট দাখিল কৰিবৰ প্ৰয়োজন সাপেক্ষে যদি সিল কাভাৰত কিবা তথ্য আৰক্ষীক আদালতক দিব লাগে আৰক্ষীয়ে সেই তথ্য প্ৰদান কৰে কিন্তু তেতিয়া দিব পাৰে তেতিয়া এইটো ইনভেষ্টিগেশ্যন বিভিন্ন কাৰণত এইটো খুব গোপনীয়ভাৱে ৰখা হয় ইনভেষ্টিগেশ্যনটো কিয়নো ইয়াৰ দ্বাৰা বহুত ধৰণৰ ঘটনা হ'ব পাৰে বহুত সাক্ষীবাদী নষ্ট হ'ব পাৰে বহুত একিউজ হাৰি যাব পাৰে আগতীয়াকে যদি ইনভেষ্টিগেশ্যনৰ বিষয়ে এনেকুৱাকে মিডিয়াত আহি পেলাই কোৱা হয় আৰু ইয়াততো খুব ওপৰলৈ গুচি গ'ল যে তেওঁলোকে কি ধৰণে কাৰ লগত কি হ'ল এই বিষয়ে তেওঁলোকে ক'লে হয় যেটো সকলোতকৈ আচৰিত কথা যেটো সবতকৈ গুৰুত্বপূৰ্ণ ঘটনা ইয়াতে হৈছে এই যে ষ্টেটমেন্টটো পুলিচে যে মিডিয়াৰ আগত দিলে এইটোৰ বেচিছ কি আছিলে কি বেচিছত তেওঁলোকে আহি পেলাই ক'লে যে এই মহিলাগৰাকীক সেইটোৰ ভিত্তি ডাঙৰীয়া সেইটোৰ ভিত্তি আছিলে সেইটোৰ ভিত্তি আছিলে 161 ষ্টেটমেন্ট অভিযুক্তৰ যি আৰক্ষীৰ সন্মুখত ভাষ্য সেই ভাষ্যৰ ভিত্তিত কৈছিল হয় সেইটোৱে গতিকে মই সেইটোকে আচৰিত হৈছো আপোনালোকে আচৰিত হ'ব যে ইমানখিনি দায়িত্বজ্ঞান হ'ব পাৰে বুলি আমি কেতিয়াও ভাবিব নোৱাৰো কিয়নো এইটো এটা একিউজৰ ষ্টেটমেন্ট প্ৰথম কথা হয় আৰু একিউজৰ ষ্টেটমেন্ট আনলেছ ইট ইজ ৰেকৰ্ডেড বিফৰ এ মেজিষ্ট্ৰেট যদি মেজিষ্ট্ৰেটৰ আগত যদি একিউজৰ ষ্টেটমেন্ট কনফেছন হিচাপে ৰেকৰ্ড কৰা নহয় তেতিয়াহ'লে এই ষ্টেটমেন্টটো কোনো ধৰণে এভিডেন্স হিচাপে কোৰ্টে গ্ৰহণ কৰিব নোৱাৰে হয় অৰ্থাৎ তেওঁলোকে এই মহিলাগৰাকীৰ যিটো সম্পৰ্কৰ কথা ক'লে যি কাৰণে তেওঁ মাৰ্ডাৰ হোৱা বুলি ক'লে সেইটোৰ বেচিছ আছিল যে একিউজজনৰ এটা নিজস্ব ষ্টেটমেন্ট হয় বিফৰ পুলিচ সেই পুলিচৰ আগত দিয়া একিউজৰ ষ্টেটমেন্ট আমাৰ এভিডেন্স এক্ট মতে 2425 অফ ইণ্ডিয়ান এভিডেন্স এক্ট তাৰ সেই ধাৰা মতে কেতিয়াও এইটো গ্ৰহণযোগ্য নহয় মই তেনেকুৱা এটা যেটো গ্ৰহণযোগ্য নোহোৱা
গ্ৰহণযোগ্য নোহোৱা আদালতত গ্ৰহণযোগ্য নোহোৱা এভিডেন্সৰ ওপৰত কথাৰ ওপৰত বেছ কৰি তেওঁ এটা পাব্লিক মিটিং এখন এড্ৰেছ কৰিলে বা তেওঁ প্ৰেছ মিট এখন দিলে আৰু তাৰ দ্বাৰা এভিডেন্সটো উলিয়াই দিলে তাৰ উপৰিও মৃতকজনৰ সন্মানহানি কৰিলে আন এটা বিষয় মই পুনৰ আহিম এই বিষয়টোলে যেহেতু সময়ৰ কিছু পচিটি আছে আৰু এটা কথা ইয়াতে মই আৰু এটা কথা কৈ থৈছো যে একিউজাৰ এনেকুৱা যিজন একিউজাৰ ষ্টেটমেণ্ট যদি দিয়া হয় তেওঁৰ কনফেছনেল ষ্টেটমেণ্টো যদি তেওঁ ৰেকৰ্ড কৰে পুলিচে বিফৰ মেজিষ্ট্ৰেট তেতিয়াও কিন্তু আদালতে সেই কনফেছনটো গ্ৰহণ নকৰিবও পাৰে ইন স্পাইট অফ ইট ইজ ৰেকৰ্ডেড বিফৰ দি মেজিষ্ট্ৰেট আদালতে প্ৰথমতে চাব যে এইখিনি সমল লোৱাৰ আগতে তাৰ ইণ্ডিপেণ্ডেণ্ট কিবা মেটেৰিয়েল আছে নেকি যদি ইণ্ডিপেণ্ডেণ্ট কিবা মেটেৰিয়েল পায় একিউজাৰ এগেইনষ্টত এপাৰ্ট ফ্ৰম হিজ ওন কনফেছন প্ৰথমতে সেই ইণ্ডিপেণ্ডেণ্ট মেটেৰিয়েলখিনি চাব আদালতে তাৰ পিছতহে একিউজাৰ যিটো কনফেছন সেই কনফেছনটো ইয়াক এড কৰিব হয় এইটো গুৰুত্বপূৰ্ণ কথা একিউজাৰ অকল কনফেছনটোৱে নহয় তাৰ লগতে কিন্তু কৰ'বৰেটিভ কিছুমান সাবস্টেন্সিয়েল ইণ্ডিপেণ্ডেণ্ট এভিডেন্সো লাগা হয় প্ৰয়োজন হয় আৰু দেৱৰাজ উপাধ্যায় নামৰ আইজিগৰাকীয়ে দায়িত্ব জ্ঞানহীনভাৱে সেই মন্তব্য কৰিছে হয় মই বৰা ডাঙৰীয়া আৰু এটা বৰ গুৰুত্বপূৰ্ণ কথা মই আপোনাৰ পৰা জানিব বিচাৰিম আপুনি আইনজ্ঞ যি গোচৰ ৰুজু কৰা হৈছে সেই অভিযুক্তগৰাকীৰ বিৰুদ্ধে সেই গোচৰত দুটা দফা সংযুক্ত কৰা হৈছে ভাৰতীয় দণ্ডবিধিৰ 310 আৰু 302 আৰু 366 302 আৰু 366 অকমান বিশ্লেষণ আপোনাৰ পৰা বিচাৰিম কাৰণ আমি দেখা পাইছিলো অৰ্ণমাই বৰা গোচৰত যিকিটা ধাৰা লগোৱা হৈছিল পিছত সেইকিটা ধাৰা ইনসাফিচিয়েন্ট বুলি ডিজিপি সেই সময়ৰ ডিজিপি ভাস্কৰজ্যোতি মহন্তই কৈছিল আৰু ইনসাফিচিয়েন্ট ধাৰাকিটা ইনসাফিচিয়েন্ট হোৱাৰ কাৰণে পৰ্যাপ্ত নোহোৱাৰ কাৰণে যি দোষী সাব্যস্ত হৈছিল সেই দোষী সাব্যস্ত হোৱা ব্যক্তি দুজনক নিম্ন আদালতে যাৱজ্জীৱন কাৰাদণ্ড বিহাৰ পিছতো উচ্চ ন্যায়ালয়ে সেই যাৱজ্জীৱন কাৰাদণ্ডক 3 বছৰৰ ষষ্ঠম কাৰাদণ্ডলৈ হ্ৰাস কৰিছিল লাঘৱ কৰিছিল গতিকে এই ক্ষেত্ৰতো আপুনি কেনেদৰে বিশ্লেষণ কৰে 302 আৰু 366 সাফিচিয়েন্ট হৈছে নে হয় এতিয়াই যিটো ইনভেষ্টিগেশ্যন হৈছে এতিয়া 302 ধাৰাটো হৈছে মাৰ্ডাৰ এইটো আমি সকলোৱে জানো আৰু 366 এইটো হ'ল কিডনেপিঙৰ এটা ধাৰা এতিয়ালৈকে তেওঁলোকে হয়তো এভিডেন্স হিচাপে এইখিনিয়ে পাইছে এভিডেন্স কি পায় তাৰ ওপৰত আমি নাজানো কিন্তু ভৱিষ্যতে এই ধাৰাৰ উপৰিও তেওঁলোকে চাৰ্জশ্বিট দিব হয়তো বিভিন্ন ধাৰাত দিব পাৰে ভৱিষ্যতে আফটাৰ দি কমপ্লিশ্যন অফ দি ইনভেষ্টিগেশ্যন আৰু কোৰ্টৰ হাততো বহুতখিনি ইয়াৰ ভিতৰত পাৱাৰ থাকে তেওঁলোকে কোৰ্টে নিজে কিছুমান ধাৰা অন দ্য বেচিছ অফ দি মেটেৰিয়েল কালেক্টেড ডিউৰিং দি ইনভেষ্টিগেশ্যন এই ধাৰাবিলাক কোৰ্টে নিজেও while framing of charge তেওঁলোকে এই ধাৰাবোৰ সন্নিবিষ্ট কৰিব পাৰে সো এইটো অৰ্ণবাই বৰাৰ ক্ষেত্ৰত কিবা ভুল পুলিচৰ থাকি গল বুলি আমি ক'ব নোৱাৰো যদি পুলিচে কিবা ধাৰা দিয়া নাছিলে সেইটো কোৰ্টেও লগাব পাৰে সদায় হয় কোৰ্টেও নিজস্ব এটা পাৱাৰ আছে সেই পাৱাৰৰ দ্বাৰা এই ধাৰাবোৰ সন্নিবিষ্ট কৰিব লাগে কিন্তু সেই সন্নিবিষ্ট কৰিবৰ কাৰণে কোৰ্টৰ আগত সমল থাকিব লাগিব অৰ্থাৎ সেই সমলখিনি ইনভেষ্টিগেশ্যন অথৰিটিয়ে কোৰ্টক যোগান ধৰিছিলে নাই ডিউৰিং ইনভেষ্টিগেশ্যন কৰি সেইটোৱে ইম্পৰ্টেণ্ট হয় যেটো আগৰ দিয়ে ভাস্কৰজ্যোতি মহন্তই যেটো ষ্টেটমেন্ট আপুনি দিয়া বুলি ক'লে সেইটো মূল বোধৰে কাৰেক্ট ষ্টেটমেন্ট নহয় যদি কোৰ্টৰ আগত ইনভেষ্টিগেটিং অথৰিটিয়ে সেই ধাৰাবোৰৰ যিখিনি ইনগ্ৰেডিয়েন্ট সেইখিনি যদি নিদিয়ে তেতিয়ালে কোৰ্টে কেতিয়াও সেই ধাৰাবিলাক ইনক্লুড কৰিব নোৱাৰে হয় মহন্ত ডাঙৰীয়া তেতিয়া কৈছিল 34 মহন্ত ডাঙৰীয়া কৈছিল 34 আৰু 120 বি লগাব লাগিছিলে কিন্তু আপুনি কৈছে আদালতেও সেইকিটা ক্লেম কৰিব পাৰিলে 34 আৰু 120 বি ইজ এ কনস্পিৰেসি যদি দুজন মানুহ লাগিব 34 ৰ কাৰণে কনস্পিৰেসি আৰু কনস্পিৰেসিৰ সমল দিব লাগিব কোৰ্টৰ আগত আৰু 34 হৈছে দুজন ব্যক্তিয়ে প্ৰতিজন যদি দুজন ব্যক্তি অধিক ব্যক্তিৰ দুই বা চাৰিজন ব্যক্তিয়ে যদি এটা মাৰ্ডাৰত ইনভলভ হয় আৰু তেওঁলোকৰ যদি ইন্ডিভিজুৱেল এক্ট থাকে সেই মাৰ্ডাৰটোত তেতিয়াহ'লে 34 লগায় কিন্তু তাৰ কাৰণে প্ৰতিজন ব্যক্তি এই যে চাৰিজন ব্যক্তিৰ নিজস্ব তেওঁলোকে কি ধৰণে ইনভলভ আছিলে প্ৰতিজন ব্যক্তি এই মাৰ্ডাৰটো সংঘটিত কৰাৰ সময়ত তেওঁলোকৰ কি ইনভলভমেণ্ট আছিলে সেইটো আদালতত তেওঁলোকে মেটেৰিয়েল দিব লাগিব সেই মেটেৰিয়েলৰ অন দ্য বেচিছ অফ সেই মেটেৰিয়েলহে আদালতে নতুনকে ধাৰা সন্নিবিষ্ট কৰিব পাৰিব যদি ইনভেষ্টিগেটিং অথৰিটি কোনো মেটেৰিয়েলে আগত নিদিয়ে আদালতৰ আগত তে আদালতেতো নিজৰ পিনৰ পৰা কোনো ধৰণৰ ধাৰা সন্নিবিষ্ট কৰিব নোৱাৰে নিজৰ পিনৰ পৰা ধাৰা সন্নিবিষ্ট কৰিব নোৱাৰে আৰু নোৱাৰে
আৰু এটা মই এটা কথা আজি যিটো কথা কৈছে যিটো আপোনালোকৰ কাৰণে এই যে জোনালী নাথৰ যিটো হত্যাকাণ্ড হৈ গ'ল এই হত্যাকাণ্ডত তেওঁলোকে অনলি যিজন মেইন একিউজ তেওঁৰ বিষয় কৈ দিলে যে তেওঁ এইখিনি কনফেছ কৰিছে আমাৰ আগত হয় আৰু আমি সেইটো বিষয় সেই তাৰে ওপৰত বেছ কৰি পেলাই আমি এইখিনি পাইছো কিন্তু তেওঁলোকে সেইটো আচলতে কোৱাটো উচিত নাছিল তেওঁলোকে প্ৰথমতে চাব লাগিছিল যে এই যে একিউজজনে যিখিনি কথা ক'লে পুলিচৰ আগত কথা কোৱাখিনি সঁচা নে মিছা সেইখিনি তাৰ ওপৰত তেওঁলোকে ইনভেষ্টিগেশ্যন কৰিব লাগিছিল আৰু সেই ইনভেষ্টিগেশ্যনৰ সমল গোটাব লাগিছিল যে একিউজে কোৱা কথাখিনি যদি সঁচা হ'ল হয় তেওঁলোকে নিশ্চয় ইনভেষ্টিগেশ্যন কৰি পেলাই পালেহেঁতেন হয় যদি তেওঁলোকে কাইলৈ বহি থাকে যে একিউজৰ অনলি ষ্টেটমেণ্টটো লৈয়ে যদি বহি থাকে গোটেই ইনভেষ্টিগেশ্যনটোত তেতিয়া আদালতত যদি কাইলৈ সেই ইনভেষ্টিগেশ্যনৰ ওপৰত বেছ কৰি চাৰ্জশ্বিট দাখিল কৰে তেতিয়া এই আদালতত কেতিয়াও দোষীৰ এগেইনষ্টত কেতিয়াও যিজন তেওঁ যদিও কনফেশ্যন দিছে পুলিচৰ আগত কিন্তু তেওঁ কেতিয়াও শাস্তিৰ সন্মুখীন নহয় বৰা ডাঙৰীয়া ইতিমধ্যে জোনালী নাথৰ স্বামীয়ে এক পত্ৰ এক গোচৰ দিয়াৰ অৰ্থে এক পত্ৰ আৰক্ষীলৈ প্ৰেৰণ কৰিছে সেই পত্ৰত তেওঁ উল্লেখ কৰিছে অভিযোগ হত্যাকাণ্ডক বিপথে পৰিচালনা কৰিবলৈ আৰক্ষীয়ে বা সেই আইজিপি গৰাকীৰ নেতৃত্বত বা তেওঁৰ নিৰ্দেশত এই পদক্ষেপ লোৱাৰ তেওঁ অভিযোগ উত্থাপন কৰিছে কাৰণ তেওঁ কৈছে গাড়ী চলাই যোৱা অৱস্থাত খালী হাতেৰে এগৰাকী মহিলাক সৰবৰাহী মহিলাক হত্যা কৰিব পৰা নাযায় প্ৰেমৰ যি মন্তব্য সেয়া বিশ্বাস কৰিব নোৱাৰি স্বামীৰ ভাষ্য গতিকে তেওঁ অভিযোগ উত্থাপন কৰিছে এই যি তদন্ত বিপথে পৰিচালিত কৰিবলৈ এনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰা যায় তেওঁৰ অভিযোগ কিন্তু মোৰ প্ৰশ্ন আইনী প্ৰশ্ন আপোনালৈ পৰিয়ালৰ লোকৰ কাৰণে ষ্ট্ৰং গ্ৰাউণ্ড আছে নে ডিফেমেশ্যন কেছৰ কাৰণে সেই আইজি গৰাকীৰ বিৰুদ্ধে নিশ্চয় আছে কিন্তু কো-একিউজৰ ষ্টেটমেণ্ট যিটো এডমিছেবল নহয় বিফৰ দি পুলিচ তেনেকুৱা এটা ষ্টেটমেণ্ট লৈ পেলাই তেওঁ যেতিয়া মিডিয়াত এনেকুৱা ধৰণৰ বক্তব্য কৰিলে হয় গতিকে যিহেতু এডমিছেবল নোহোৱা এটা বস্তু লৈ পেলাই তেওঁ যদি এনেকুৱা ষ্টেটমেণ্ট দিয়ে তেওঁৰ এগেইনষ্টত ডিফেমেশ্যন হোৱাৰ সম্পূৰ্ণ অৱকাশ আছে আৰু যিটো বিপথে পৰিচালনা কৰা বুলি তেওঁলোকে যদি কিবা এলিগেশ্যন আনিছে তে সেই ক্ষেত্ৰত মই ভাবো যেহেতু এতিয়া ঘৰৰ মানুহে আৰু এটা ডাঙৰ এটা সাংঘাতিক বেয়া কাম ইয়াত কৰা বুলি মই ভাবো মহিলাগৰাকীক যি ধৰণে সমাজত তেওঁলোকে মেলাইন কৰিলে ডিউৰিং দি ইনভেষ্টিগেশ্যন এই অকল মহিলাগৰাকীকে মেলাইন কৰা নহয় তেওঁৰ যিটো পৰিয়ালো ইয়াৰ ভুক্তভোগী হ'ব লগা হ'ব কাইলৈ তেওঁ যিগৰাকী তেওঁৰ সতি সন্তান আছে তেওঁলোকো ভুক্তভোগী হ'ব সমাজত কাইলৈ এই ষ্টেটমেণ্টটোৰ দ্বাৰা এইটো এটা ডাঙৰ ৰিপাৰ্কেশ্যন হ'ব তেওঁৰ পৰিয়ালটোৰ কাৰণে ইয়াৰ বহুত ডাঙৰ ৰেমিফিকেশ্যন আছে পৰিয়ালটোৰ কাৰণে এনেকুৱা ধৰণৰ দায়িত্বহীন ধ্যান আমি কেতিয়াও একচেপ্ট কৰিব নোৱাৰো আমি সমাজে এইটো গৰিহণা দিয়া উচিত এনেকুৱা ধৰণৰ ষ্টেটমেণ্ট সমাজে পুলিচৰ অন দ্য বেচিছ অফ 161 ষ্টেটমেণ্ট যিটো কোৰ্টৰ গ্ৰহণ নহয় কোৰ্টত পুনৰ সেই গ্ৰহণযোগ্য নহয় আমি তাক এভিডেন্স বুলি কওঁ আমি কোৰ্টক এভিডেন্স বুলি কওঁ যিটো বস্তু এভিডেন্স আকাৰে ল'ব নোৱাৰে কোৰ্টে আপুনি সেই তেনেকুৱা ধৰণৰ বস্তুৰ ওপৰত সমলৰ ওপৰত আপুনি কি ধৰণে কাবাক মেলাইন কৰিব হয় কোনো অধিকাৰ নাই টু বিং এ পুলিচ অফিচাৰ ডিউৰিং ইনভেষ্টিগেশ্যন অধিকাৰ নাই আৰু তেওঁৰ পাৱাৰো নাই তেওঁৰ এক্টিয়াৰো নাই অধিকাৰ নাই দিবগ'ল মই এইটো নাজানো কি কাৰণে পাৱাৰো নাই হয় আৰু তেওঁ আচৰিত কথা ইনভেষ্টিগেশ্যন হয় আৰু আচৰিত কথা তেওঁ শীৰ্ষ পৰ্যায়ৰ চিআইডিৰ আইজি সেই আইজি গৰাকী এনেধৰণৰ দায়িত্ব জ্ঞানহীন মন্তব্য এতিয়া আপুনি ভাবি চাওক চিআইডিৰ আইজি এজনে তেনেকুৱা এটা মন্তব্য কৰিছে হয় আৰু ঘৰৰ মানুহে কৈছে যে গোটেই এইটো সমগ্ৰ এই ইনভেষ্টিগেশ্যন যিটো প্ৰক্ৰিয়া সেইটো বিপথে পৰিচালনা কৰিবৰ কাৰণে চিআইডিয়ে দিছে অৰ্থাৎ এতিয়া এটা সন্দেহৰ অৱকাশ মানুহৰ মাজত আহি গ'ল হয় স্বাভাৱিক সন্দেহৰ অৱকাশ আহি গ'ল এই যে সন্দেহৰ অৱকাশটো দূৰ আহি গ'ল আৰু এইটো দূৰ কৰিবৰ কাৰণে চৰকাৰে প্ৰচেষ্টা লোৱা উচিত দূৰ কৰিবলৈ চৰকাৰে প্ৰচেষ্টা লোৱা উচিত মই এটা বিৰতি কৰিব লাগিব এই খণ্ডটো মই সমাপ্ত কৰিব লাগিব আজি চৰকাৰে এক প্ৰচেষ্টাৰ অংশ বিশেষ হিচাপে ডিজিপি ডাঙৰীয়াই পৰিয়ালটোৰ ঘৰলৈ যায় আৰু ক্ষমা খোজে আৰু স্পষ্টকৈ কয় এই মন্তব্য সেই পুলিচ অফিচাৰগৰাকীক কৰিব নালাগিছিল পুলিচ অফিচাৰে ক'ত কি কথা ক'ব লাগে নাজানে তেওঁলোকক প্ৰশিক্ষণ দিয়া হ'ব এই ধৰণৰ মন্তব্য ডিজিপি গৰাকীয়ে কৰে ধন্যবাদ জ্ঞাপন কৰিছোঁ অংশুমান বৰা ডাঙৰীয়া আপোনাৰ ব্যস্ত সময়সূচীৰ মাজত আমাক এইখিনি সময় দিয়াৰ কাৰণে মই এটা বিৰতি ল'ব লাগিব বিৰতিৰ পিছত অন্য এটা বিষয় সংগীতা আৰু ৱালিউল কাণ্ডৰ পুনৰাবৃত্তি গুৱাহাটীত শিশু বিক্ৰী হয় শিশু ধৰ্ষণ হয় এইখন গুৱাহাটীতে
কিমান সুৰক্ষিত শিশু গুৱাহাটীত এই বিষয়ে আলোচনা কৰিম এটা বাতৰি অৱকাশ লৈ এই বিষয়ে আলোচনা কৰিম মোৰ সৈতে সংযুক্ত হৈ থাকিব মোৰ সতীৰ্থ মৌচুমী শৰ্মা বৰুৱা কিন্তু এই মুহূৰ্তে ল'ব লাগিব এটা বাণিজ্যিক বিৰতি ষ্ট্ৰং নহয় মাইথান ষ্ট্ৰং মাইথান ষ্টীল নিৰ্মাণৰ মানদণ্ড নমস্কাৰ প্ৰিয় দৰ্শক সকলোকে স্বাগতম জনাইছোঁ শেষৰ খণ্ডত উপনীত হৈছোঁ এইখন অসমত এইখন মহানগৰীত শিশু বিক্ৰী হয় শিশু ক্ৰয় কৰে শিশুকে ঘৰত উপৰ্যুপৰি প্ৰহাৰ কৰে অত্যাচাৰ কৰে যাৰ ফলত এগৰাকী কিশোৰী 13 বছৰীয়া আৰু এটা শিশু 8 বছৰীয়া শিশু পলায়ন কৰে সেইখন ঘৰৰ পৰা আৰু য'ত পলায়ন কৰি য'ত যায় য'ত আশ্ৰয় লয় তাত আকৌ উপৰ্যুপৰি ধৰ্ষণ হয় এই কিশোৰীগৰাকী এনে মানসিকতাৰ মানুহ আছে আইনৰ যি হাতুৰা সেই হাতুৰা স্পৰ্শ কৰিব নোৱাৰে এনে ধৰণৰ মানসিকতাৰ লোকক কিন্তু এইবাৰ আইনৰ হাতুৰা স্পৰ্শ কৰিলে পুনৰ দেখা পোৱা গৈছে যি সংগীতা ওৱালিউল কাণ্ড পুনৰ ঘটিলে এইখন গুৱাহাটীত এই সন্দৰ্ভত আমি এক প্ৰতিবেদন প্ৰস্তুত কৰিছিলোঁ প্ৰতিবেদন চাই লওঁ তাৰ পিছত আমি সংযুক্ত হ'ম মৌচুমীৰ সৈতে জানিম এই যি ক্ৰাইম আজি ঘটিলে আমি প্ৰতিবেদন প্ৰস্তুত কৰিছোঁ এই বিষয়ে আৰু সমান্তৰালকৈ জানিম সংগীতা ওৱালিউলৰ যি গোচৰ সেই গোচৰ কিমান দূৰ আগবাঢ়িছে কোৰ্টত গৈ কিমান দূৰ আগবাঢ়িছে সকলোখিনি জানিম কিন্তু প্ৰথমে চাই লওঁ এই প্ৰতিবেদন এইবাৰ দুটিকৈ শিশু কিনি বিপদত মহানগৰীৰ আন এক চিকিৎসক দম্পতি ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ডাক্তৰ ৰাজা দাসক ডাক্তৰ ৰাজা দাসৰ পত্নীৰ বিৰুদ্ধে নুনমাটি থানাত ৰুজু কৰিছে নিজাববীয়া গোচৰ এটি 13 বছৰীয়া কিশোৰী আনটি 8 বছৰীয়া শিশু দুইটি শিশু আৰু কিশোৰীক কিনি আনি ঘৰুৱা কামত লগাইছিল ডাক্তৰ ৰাজা দাস দম্পতিয়ে দৰমহাৰ নামত ফুটা কৰি এটাও নিদিয়াকৈ শিশু আৰু কিশোৰীক চলাইছিল শাৰীৰিক আৰু মানসিক নিৰ্যাতন কাম কৰা মানুহ হিচাপে লৈ আহিছিলে কিন্তু ইয়াতে এটা সৰবৰাহৰ এটা চক্ৰ থকা যেন লাগিছে কাৰণ তেওঁলোকক কোনো ধৰণৰ দৰমহা দিয়া হোৱা নাছিলে তেওঁলোকক বোলে বেছি পেলাই কাৰণ ডাঙৰ ছোৱালীজনীয়ে কোৱা মতে তেওঁক মানে যোনে লৈ আহিছিল ল'ৰাজনে তেখেতক পইচা দিয়া হৈছিলে ডক্টৰ ৰাজা দাসে পইচা দিছিলে আৰু তাৰ পিছত তেওঁলোকক সেই ঘৰখন আবদ্ধ কৰি ৰাখিছিলে বন্ধ কৰা শিশু হিচাপে আৰু তেওঁলোকক সেয়া ৰাতিপুৱা 5টা বজাৰ পৰা সন্ধিয়া ৰাতি 10টা মানলৈকে কাম কৰায় শাৰীৰিক আৰু মানসিক নিৰ্যাতন সহিব নোৱাৰি ডাক্তৰ ৰাজা দাসৰ ঘৰৰ পৰা পলায়ন কৰাৰ পাছত ভয়াৱহ পৰিস্থিতিৰ সন্মুখীন হৈছিল শিশু আৰু কিশোৰী নিশা আশ্ৰয় বিচাৰি ঘূৰি ফুৰোতে দুবাৰকৈ ধৰ্ষণৰ বলি হৈছিল কিশোৰী পিজ্জাৰ লোভ দেখুৱাই মদখৰীয়াৰ উৰণীয়া সেতুৰ তলত দুটা আইচক্ৰীম ব্যৱসায়ীয়ে শিশুটিৰ সন্মুখতে ধৰ্ষণ কৰিছিল কিশোৰীগৰাকী তাইক মানে একদম যিজন অকণমান বুঢ়া ধৰণৰ মানুহ এটা আছিল বুলি কৈছে আৰু ইজন মানুহে তাইক হাতত ধৰি ৰাখিছিলে আৰু যোনজন আইচক্ৰীম মলাই বুলি তাইৰ ওপৰত একদম বলপূৰ্বক ধৰ্ষণ কৰিছিলে তাৰ পাছতো ৰেহাই পোৱা নাছিল শৈশৱতে বেচা কিনাৰ বলি হোৱা শিশু আৰু কিশোৰী দুটা আইচক্ৰীম বেপাৰীৰ পাছত ফৰেষ্ট গেটৰ চাহ দোকানত খোদ গৰাকী ধীৰেন মজুমদাৰে ধৰ্ষণ কৰিলে কিশোৰী ইতিমধ্যে ডাক্তৰ ৰাজা দাসৰ লগতে নুনমাটি আৰক্ষীয়ে ধীৰেন মজুমদাৰক গ্ৰেপ্তাৰ কৰিছে যদিও এতিয়াও পলাতক হৈ আছে দুই আইচক্ৰীম বেপাৰী তিনি পিশাচে ধৰ্ষণ কৰাৰ বিপৰীতে শিশু আৰু কিশোৰীক সৰবৰাহ কৰাৰ অভিযোগত ডাক্তৰ ৰাজা দাসৰ বিৰুদ্ধে ৰুজু হৈছে গোচৰ আনকি শিশু আৰু কিশোৰীক কিনি অনাৰ অভিযোগত জামিনবিহীন ধাৰাত নিজাববীয়াকৈ গোচৰ ৰুজু কৰিবলৈ সাজু হৈছে নুনমাটি আৰক্ষী ট্ৰাফিকিং যোনটো কয় ন কাৰণ বাচ্চা কিনা বেচা কৰি এইবিলাক ট্ৰাফিকিং বাচ্চা হয় চ' তেওঁলোকে ট্ৰাফিকিং বাচ্চা নিজৰ ঘৰত আনি পেলাই থৈছিলে এইটো ডাঙৰ অপৰাধ নন বেইলেবল অফেন্স এইটো এটা চ' তেওঁলোকৰ ওপৰত সেই তাৰ ট্ৰাফিকিঙৰ বাবে উচিত শাস্তি দিব লাগে দুগৰাকীকে ডক্টৰ আৰু তেওঁলোকৰ ৱাইফক কাৰণ তেওঁলোকে ট্ৰাফিকিঙৰ মাধ্যমেৰে শিশু দুগৰাকীক আনিছে ডাক্তৰ সংগীতা দত্ত আৰু ৱালিউল ইছলামৰ পাছত ধৰ্ষণৰ বলি হোৱা শিশু আৰু কিশোৰী সৰবৰাহৰ অভিযোগত অভিযুক্ত হ'ল মহানগৰীৰ আন এক চিকিৎসক দম্পতি নুনমাটিৰ পৰা অজয় বৰ্মনৰ সহযোগত বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট
প্ৰিয় দৰ্শক ডিষ্টাৰ্বিং নিউজ কিন্তু আমাৰ সমাজত এনে ঘটনা ঘটি আছে আৰু সেই কাৰণে আমি দেখুৱাবলৈ বাধ্য হৈছো সুৰক্ষিত নহয় আমাৰ শিশু বিক্ৰী হয় আৰু যেতিয়া নিৰ্যাতনৰ বলি হৈ পলায়ন কৰে যাৰ ঘৰত আশ্ৰয় লয়গে তাত আকৌ উপৰ্যুপৰি ধৰ্ষণৰ বলি হয় মোৰ সৈতে সংযুক্ত হৈ আছে মৌচুমী শৰ্মা বৰুৱা মৌচুমী স্বাগতম জনাইছো আপোনাৰ পৰা জানিব বিচাৰিম প্ৰথমতে এই গুটেই বিষয়ে আপোনাৰ পৰা জানিব বিচাৰিম তাৰ পিছত সংগীতা আৰু ৱালিউল কাণ্ডৰ যি আপডেট সেইসমূহ জানিব বিচাৰিম হয় চাওক পাৰ্থ অতিকৈ দুৰ্ভাগ্যজনক কথা যে ডক্টৰ ৱালিউল ইছলাম আৰু ডক্টৰ সংগীতা দত্তৰ পাছত দ্বিতীয়টো এইটো ঘটনা য'ত আন এগৰাকী চিকিৎসক জড়িত হৈ পৰিছে এই শিশু আৰু এগৰাকী কিশোৰী নিৰ্যাতনৰ ঘটনাত আৰু অতিকৈ দুৰ্ভাগ্যজনক ঘটনা সমাজত যিসকল লোকক এক উচ্চ স্থান দিয়া হয় তেনে লোকসকলে যেতিয়া এনেকুৱা ধৰণৰ জঘন্য কাণ্ডত লিপ্ত হয় সমাজখন কোন দিশে আচলতে গৈছে সেয়া সকলোৱে গমেই পাইছে কাৰণ যি এগৰাকী 8-9 বছৰীয়া শিশু আৰু আনগৰাকী হৈছে 13 বছৰীয়া এগৰাকী কিশোৰী আৰু আটাইতকৈ ডাঙৰ কথা যে তেওঁলোকক ক্ৰয় কৰা হৈছিলে কিনা বেচা বস্তুৰ দৰে তেওঁলোকক ক্ৰয় কৰি সেই চিকিৎসক গৰাকীয়ে তেওঁৰ ঘৰত ৰাখিছিলে যদিও তেওঁ কৈছে যে এডপ্ট কৰা হৈছিলে কিন্তু তেওঁলোকক বন কৰা হিচাপে তেওঁলোকক ব্যৱহাৰ কৰা হৈছিলে আৰু বিভিন্ন সময়ত তেওঁলোকৰ ওপৰত শাৰীৰিক আৰু মানসিক নিৰ্যাতন চলোৱা হৈছিলে আৰু যাৰ বাবে তেওঁলোকে সেই ঘৰখন এৰি নিৰাপদ আশ্ৰয় বিচাৰি সেই ঘৰখন তেওঁলোকে এৰি পেলাই পলাই আহিছিলে কিন্তু অতি দুৰ্ভাগ্যজনক কথা যে এই সমাজখন কেনেধৰণৰ এখন সমাজ য'ত আজিৰ দিনত যদিও বেটি বাচাও বেটি পঢ়াও কথা কয় কিন্তু কোনো বেটি কিন্তু সুৰক্ষিত নহয় কোনো এগৰাকী শিশু বা কিশোৰী কিন্তু নিশাৰ ভাগত সুৰক্ষিত নহয় কাৰণ সেই আশ্ৰয় বিচাৰি ওলাই অহা সেই কিশোৰী গৰাকী 3বাৰকৈ ধৰ্ষণৰ বলি হ'ব লগা হ'ল য'ত তেওঁ আশ্ৰয় বিচাৰিছিলে তাতেই তেওঁ ধৰ্ষিত হ'ব লগা হ'ল গতিকে চাওক কেনেকুৱা এখন সমাজত আমি বাস কৰি আছো য'ত বেটি বচা বেটি পঢ়াৰ কথা কোৱা হয় কিন্তু আনফালে কিন্তু সুৰক্ষিত নহয় কিশোৰী সুৰক্ষিত নহয় মৌচুমী আপুনি সঠিককৈ কৈছে কিশোৰী সুৰক্ষিত নহয় শিশু সুৰক্ষিত নহয় এইখন আমাৰ সমাজত চিকিৎসক এইজনৰ নাম ডক্টৰ ৰাজা দাস পূৰ্বতেও সেই সংগীতা আৰু ৱালিউল তেওঁলোক চিকিৎসক দম্পতি আছিল কিন্তু তেওঁলোকে ঘৰত তেনেদৰে শিশু ক্ৰয় কৰি আনি ঘৰত শিশুক আবদ্ধ কৰি ৰাখি অকথ্য নিৰ্যাতন চলাইছিল যৌন নিৰ্যাতন চলাইছিল মিগুৱেল দাস তেওঁক ধন্যবাদ দিবই লাগিব তেওঁ এক জেহাদ ঘোষণা কৰিছে বিশেষকৈ গুৱাহাটীত বা অসমত চাইল্ড এবিউজৰ বিৰুদ্ধে তেওঁ ক্ৰুছেডাৰ এক প্ৰকাৰৰ সেই বিষয়বোৰ তেওঁ উদ্ঘাটন কৰি লৈ আহিছে কিন্তু মূল কথাটো হৈছে মৌচুমী এতিয়া ইয়াত কোৱা হৈছে শিশু সৰবৰাহ হৈছে এই দুটা সৰবৰাহ কৰা শিশু ট্ৰেফিক চিলড্ৰেন কোনোবাই বিক্ৰী কৰিছে এওঁলোকে কি ক্ৰয় কৰিছে কিন্তু তদন্তত যদি আৰক্ষীয়ে তদন্তৰ আওতাত যদি সেই বিক্ৰী কৰা কেইজনক বা সেই ৰেকেটটোক যি ৰেকেট শিশু বিক্ৰী কৰা ঘটনাৰ সৈতে জড়িত বিভিন্ন ৰাজ্যৰ বিভিন্ন সময়ত উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ৰাজ্যৰ বিভিন্ন শিশুক তেওঁলোকে লৈ আহে দৰিদ্ৰতাৰ সুযোগ লৈ পিতৃ-মাতৃক বিভিন্ন কথাৰে প্ৰলোভিত কৰি সেই শিশুবোৰক লৈ আহি বিভিন্ন স্থানত বিক্ৰী কৰে এতিয়া আমি ডক্টৰ ৰাজা দাসকটো গ্ৰেপ্তাৰ হ'ল কিন্তু সেই যি বিক্ৰী কৰে সেই ৰেকেটটো আমি ফাদিল কৰিব লাগিব নহয় জানো নিশ্চয়কৈ আজি যেহেতু শিশু সুৰক্ষা কৰ্মী মিগুৱেল দাসে তেওঁ নিজে গৈছে নুনমাটি থানালৈ আৰু সাংবাদিকক তেওঁ যিখিনি কথা কৈছে যে ইয়াৰ আৰত শিশু সৰবৰাহৰ এটা ডাঙৰ চক্ৰ জড়িত হৈ আছে আৰু যেহেতু কিশোৰী গৰাকী অৰুণাচলৰ ফালৰ বুলি ইতিমধ্যে কোৱা হৈছে গতিকে তেনেধৰণৰ অঞ্চলৰ পৰা খুব দৰিদ্ৰ পৰিয়ালৰ শিশুসকলক টাৰ্গেট কৰা হয় সাধাৰণতে তেওঁলোকৰ অনুষ্ঠান সামৰিব লাগিব হয় এক ৰেকেট জড়িত হৈ থাকে কিন্তু আমি যদি সেই ৰেকেটটো উৎখাত কৰিব নোৱাৰো যি ৰেকেট শিশু সৰবৰাহ তাৰ পিছত শিশু বিক্ৰীৰ সৈতে জড়িত অসমৰ শিশু দিল্লী পাইগে অসমৰ শিশু ডুবাই পাইগে এনে ধৰণৰ সেই ৰেকেট শক্তিশালী এই ৰেকেটটো উৎখাত কৰিলেহে এই সমস্যা সম্পূৰ্ণভাৱে সমাধান হ'ব প্ৰিয় দৰ্শক অনুষ্ঠান সামৰিব লাগিব মৌচুমী আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো আগৰ যি দুজন অতিথি ডক্টৰ ৰাজকুমাৰ ৰঞ্জন সিং আৰু অংশুমান বৰা তিনিওকে ধন্যবাদ জ্ঞাপন কৰিছো প্ৰিয় দৰ্শক অনুষ্ঠান সামৰিব লাগিব শুভৰাত্ৰি